হেল্ল' গাইছ নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'ত। চ' গাইছ এইটো ভিডিঅ' অলপ বেলেগ টাইপৰ হ'ব, কাৰণ এইটো ভিডিঅ'ত মই বনাই দেখাম যে 300 ৱাট মনো এম্প্লিফায়াৰ কেনেকৈ বনাব ঘৰতে ধৰক। চ' মই দোকানতে আছোঁ, সেইটো কাৰণে অলপ কথাটো ৰখি ক'ব পাৰোঁ, কাৰণ মানুহ আহিছে ন ফটককৈ আৰু গাড়ী চাড়ী গৈ আছে ৰাস্তাত। চ' গাইছ এইটো হৈছে হেৰি কি কয় 300 ৱাট বৰ্ড, এম্প্লিফায়াৰ বৰ্ড। চ' গাইছ এইটো চাব পাৰে, মানে এম ভি কালেকশ্যনৰ হয়। এম ভি কালেকশ্যন ইউটিউবৰ চেনেল আছে, চাব পাৰে। বহুত হেৰি ভাল মানে বহুত ভাল প্ৰডাক্ট বনায় এইটো হেৰিয়ে, মই আগতে বনাইছোঁ। চ' গাইছ ইয়াৰ এম্প্লিফায়াৰৰ মেইন হেৰিখিনি কৈ দি আছোঁ মই এতিয়া। ইয়াত কিমান দি চলাব পাৰিব, ইয়াত মিনিমাম হেৰি মানে ভাল চাউণ্ড আউটপুট লাগে যদি আপোনালোকক 3030 ইয়াত দিব পাৰে। 3030 হেৰি দিলে ট্ৰান্সফৰ্মাৰ দিলে, বা 4040 8 এম্পিয়াৰ। তো মই হেৰি দি দিম বাৰু কিমান ৱাট কোনটো হেৰি ট্ৰান্সফৰ্মাৰে কিমান ৱাটলৈকে ওলাব পাৰিব। মানে ট্ৰান্সফৰ্মাৰ যদি আপুনি ভাল দিয়ে তেতিয়াহ'লে ভাল আউটপুট ওলাব, আৰু যদি কম হেৰি আপুনি দিয়ে তেতিয়াহ'লে এইটো কম ৱাট ওলাব। চ' কেনেকৈ কেলকুলেট কৰি কিনে কেনেকৈ হেৰি ওলাব, হেৰি ৱাটটো কেনেকৈ ওলাই সেইটোও মই দেখাই দিম বাৰু, কৈ দি আছোঁ মানে। চ' গাইছ ফাৰ্ষ্টত এইটো হেৰি কথাটো কৈ দি আছোঁ, মানে পূৰা গোটেই বনাই দেখাম আৰু আজি। চ' ভিডিঅ'টো আজি অলপ হেৰি দীঘল হ'ব পাৰে, আৰু বনাই মানে হেৰিখিনি কোৱাৰ আগতে এটা বিশেষ কথা নাই, বহুত হেৰি কথা মানে সকলোৱে চেনেলটো নতুন অহা সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ইয়াত আছে টচিবা কোম্পানীৰ অৰিজিনেল হেৰি টচিবা 2SC বাউন্সো, এইটো হৈছে NPN ট্ৰানজিষ্টাৰ এই দুটা NPN। আৰু ইফালে আছে চাব পাৰে 2SA 1943, এইটো হৈছে PNP। এই দুটা PNP ট্ৰানজিষ্টাৰ, এইটো PNP এইটো PNP, এইটো হৈছে NPN এইটো NPN। আৰু NPN PNP কেনেকৈ গম পাব সেইটো যদি জানিব বিচাৰে কমেণ্ট কৰিব, সেইটোৰ ওপৰতো মই ভিডিঅ' বনাই দিম। চ' গাইছ এইটো বৰ্ডত মোৰ এটা অৰ্ডাৰ কৰিছিলোঁ ধৰক, ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছোঁ, আৰু লিংকবিলাক চব যি বস্তু অৰ্ডাৰ কৰিম গোটেইখিনি লিংক দিয়া থাকিব। চ' কৈ দি আছোঁ এতিয়া। ইয়াত এটা বস্তু ভুলকৈ লাগি আহিছে, মানে ইয়াত চাব পাৰে, ইয়াত লিখা আছে TIP, এইখিনি চাব পাৰে, দেখাই দিম বাৰু মই ভুল কৰি কিনে। TIP 42C আছে, কিন্তু ইয়াত ভুল আহিছে। ইয়াত কি আছে চাব পাৰে, মই দেখাই দি আছোঁ। এইটোত লগোৱা আহিছে, ইমান ফ'কাছ নকৰে মোবাইলটো। এয়া চাব পাৰে UTC 2SA 1837L বুলি কিবা বুলি আছে। চ' এইটোৰ জেগাত এইটো হ'ব, মই দেখাই দি আছোঁ আৰু কোনটো হ'ব। মোৰ তাত আছে, মই আনি থৈ দিওঁ এইবিলাক লাগে কাৰণে, ৰখিব অলপ। চ' গাইছ আৰু সেইটো পিছত দেখাম বাৰু, এতিয়া আৰু কি দৰকাৰ হ'ব এইটো দেখাইছোঁ। চ' ইয়াৰ মেইন হেৰি হৈছে, এইটো মই পিছত আনি লগাই কিনে দেখাই দিম বাৰু। এইটো হৈছে চাব পাৰে হিটচিংটো মেইন জৰুৰী বস্তু, হিটচিংটো বহুত জৰুৰী। হিটচিং চাওক বহুত শকত দিছে, এয়া মোৰ হাতখনৰ সমানেই হ'ব, মোৰ হাতখনৰ সমানে হিটচিং দিছে। আৰু এইটো ইয়াত মিনিমাম 300 ৱাট পূৰা আৰামছে ল'ব পাৰিব, 300 ৱাট আৰামছে ল'ব পাৰিব। চ' ইয়াৰ কাৰণে লাগিব আপোনালোকক ফাৰ্ষ্ট এইটো লাগিব, এইটো হৈছে কেপাচিটাৰ, মানে এইটো হেৰি কয় আল্টাৰনেটিভ কাৰেণ্টটো ডাইৰেক্ট কাৰেণ্ট বনায়, মতলব AC কাৰেণ্টটো DC বনায়। চ' ইয়াত চাব পাৰে 80 ভোল্ট 3300 UF, মতলব 3300 UF। চ' যদি এনেকুৱা হেৰি কেপাচিটাৰ যদি 10,000 UF লগায়, মানে 100 ভোল্ট 10,000 UF যদি লগায়, তেতিয়াহ'লে দুটা লগাব পাৰে, দুটাই দি হৈ যাব। আৰু এইটো এতিয়া 80 ভোল্ট 3300 ৱাট। চ' এইটো এটাই মতলব 4টা আছে, ইয়াত অলপ হেৰি হৈছে। আৰু এইটো চাব পাৰে ৰেক্টিফায়াৰটো ইয়াত কিমান এম্পিয়াৰৰ আছে, কিমান এম্পিয়াৰ আছে নাজানো, কিন্তু মোৰ হিচাপত এইটো 32 এম্পিয়াৰৰ হ'ব লাগে, বা 16 এম্পিয়াৰৰ হ'ব পাৰে এইটো ৰেক্টিফায়াৰটো। আৰু ফিউজ চাব পাৰে, ফিউজ দুটা আছে। চ' এইটো বহুত ভাল প্ৰটেকশ্যন ফিউজ দি দিছে দুটা। ফিউজটো খুলি চাব পাৰে, এইটো এটা ফিউজ, এয়া খুলি দেখাই দিছোঁ। এইটো এটা ফিউজ, ইফালে এটা ফিউজ আছে, ইফালে এটা ফিউজ আছে, চ' এয়া পিছফালৰ পৰা দেখাই দিছোঁ। আৰু ইয়াৰ কাৰণে আৰু এটা বস্তু লাগিব, এইটো। চ' গাইছ এইটো চাব পাৰে, এইটো হৈছে অডিঅ' বৰ্ড, মানে বেছ ট্ৰেভেল কণ্ট্ৰল কৰে। এইটো বেছ ট্ৰেভেল আৰু চাউণ্ড, বেছ ট্ৰেভেল মিড কণ্ট্ৰল কৰা আছিলে, কিন্তু মোক নালাগে মিডটো কণ্ট্ৰল কৰিব, মোৰ বেছ ট্ৰেভেল কণ্ট্ৰল কৰি যাব পাৰিলে হ'ল। আৰু সেইটো দামো বেছি, আৰু মই গোটেইকেইটাৰ দামকেইটা হেৰিত দি থৈ দিম, কি যে কয় লিংক দি থৈ দিম হেৰিত, আৰু দামকেইটাও লিখি দিম বাৰু লগত। আৰু এই চাব পাৰে 100K হেৰিত এইকেইটা ভলিউম হয়, মই এইকেইটা ইউজ নকৰোঁ, এইকেইটা ইউজ কৰিব পাৰে, কিন্তু মোৰ তাত এম্প্লিফায়াৰ হেৰি নকৰোঁ, হ'লেও এনেকৈ বজাই দেখাম। কিন্তু এম্প্লিফায়াৰ মই বেলেগকেইটা লগাম, আগৰ পুৰণাকেইটা মোৰ পুৰণা এটা এম্প্লিফায়াৰ আছিলে, সেইটাত গোটেই কানেকশ্যনটো তাতে কৰিম। তো এইটো মই ওপৰতে আপোনালোকক কৰি চাউণ্ড টেষ্ট কৰি দেখাই দি আছোঁ। চ' গাইছ ইয়াত দিব লাগিব আপুনি 12012, ইয়াত 12012 দিব লাগিব। আৰু এইটোত হৈছে, এইটো চাব পাৰে, এইটোত 12012 ইয়াত লিখা আছে, 12012 ট্ৰেন্সফৰ্মাৰৰ পৰা ডাইৰেক্ট আহিব। আৰু ইয়াত আহিব, এইটো আহিব অডিঅ' আহিব ডাইৰেক্ট মোবাইলৰ পৰা, বা কিবা বেলেগ হেৰি মিক্সাৰৰ পৰা ডাইৰেক্ট ইয়াত অডিঅ'টো ডাইৰেক্ট গানটো আহিব, ইয়াৰ পৰা মিলি কিনে ভলিউম বেছ ট্ৰেভেল, হয়নে নহয়? চ' গাইছ এইটো বেছ,
এইটো ট্ৰেভেল, এইটো ভলিউম। চ' মই উল্টা কৈছিলোঁ এইটো ভলিউম, বেছ, ট্ৰেভেল। চ' এনেকৈ আছে এয়া। ইয়াতো এই ট্ৰানজিষ্টাৰ লগোৱা আছে, এতিয়া পিছত ক'ম বাৰু কি কি হয়। চ' ইয়াৰ কাৰণে আৰু এটা বস্তু লাগিব, মেইন ইয়াৰ মানে ভাৰী আছে। চ' গাইছ এইটো MP কালেকশ্যন। চ' গাইছ চাব পাৰে, মই চব বস্তু MP কালেকশ্যনেৰে লৈছোঁ, চাব পাৰে গাইছ। মই লৈছোঁ 40/040, 8 এম্পিয়াৰ, আৰু এইটো 12/012 এইটোৰ কাৰণে। চ' গাইছ আৰু এটা বস্তু লাগে, ব্লুটুথ পেনেল। এইটো মোৰ আছে, মই সেইটো দেখাই দিম বাৰু, এম্প্লিফায়াৰত কানেকশ্যন হৈ আছে, দেখাব নোৱাৰিম, কিন্তু মই মিক্সাৰেদি গান বজাই শুনাম বা মোবাইলেদি ডাইৰেক্ট গান বজাই শুনাম। চ' এইটোৱেদি ক'ত কি লাগিব মোতে। ইয়াত আহিব গাইছ মেইন ডাইৰেক্ট কাৰেণ্টটো, মেইন কাৰেণ্টৰ তাঁৰ এই দুটাত আহিব, এই দুটাত আহিব কাৰেণ্টৰ তাঁৰ, আৰু ইয়াৰ পৰা ওলাব 40/040, আৰু ইয়াত হ'ব 12/012। অসমীয়া ইংলিছ মিলাই কিনে কৈ আছোঁ, হেৰি নকৰিব, ফাৰ্ষ্ট এডি ভিডিঅ' বনাইছোঁ। চ' গাইছ এনেকুৱা ভিডিঅ' আগতে মই বনোৱা নাই। আৰু গাইছ এইটো কুলিং কৰিবলৈ চাব, পাৱাৰ এম্প্লিফায়াৰত ফেন থাকে, কুলিং কৰিবলৈ পাৱাৰ এম্প্লিফায়াৰত ফেন থাকে। মোৰ ডাঙৰ মেচিনটোতো ফেন আছে। চ' গাইছ বহি দিছে দেখোন ইয়াতে। চ' ইয়াত কুলিং কৰিবলৈ ইয়াত চাব পাৰে কুলিং ফেন। এইটো 12 ভল্টৰ হয়, আপুনি ডাইৰেক্টকৈ হেৰিও ল'ব পাৰে, কি কয় 240 ভল্টৰ ডাইৰেক্ট কাৰেণ্টত চলা, এচিত চলা, ডাইৰেক্ট এচি কাৰেণ্টত চলা, সেইটো ল'ব পাৰে। মোক ইমান হিট নহয় কাৰণ ইমান জল্দি, কাৰণ 200 ৱাটৰ লোড দিম, 300 ৱাটৰ বৰ্ড হয়, 200 ৱাটৰ লোড দিম, সেইটো কাৰণে ইমান হিট নহ'ব। চ' গাইছ এইটো ফেন লগালেও হ'ব, এইটো ফেন লগাই দিম, আৰু গোটেইখিনি দেখাই দিলোঁ। এতিয়া মই এইটো বস্তুটো চেঞ্জ কৰি দেখাই দি আছোঁ আপোনালোকক। বস্তুটো লৈ আহোঁ, ভিতৰত থোৱা আছে। চ' গাইছ চাব পাৰে, মই ওলাই দেখাই দি আছোঁ তাত কোনটো লাগিব। ত' দুটা নালাগে, এটাই লাগে। এয়া চ' গাইছ এইটো চাব পাৰে TIP 42C। চ' গাইছ এইটো হৈছে PNP ট্ৰানজিষ্টাৰ, PNP ট্ৰানজিষ্টাৰ। এইটো 65 ৱাট 100 ভল্ট। কিহৰ ইমান ভালদৰে নাজানো মই, হ'লেও দেখাই দি আছোঁ। মই মানে ইমান ভালদৰে শিকা নাই, এইবিলাক শিকি আছিলোঁ অলপ চলপকৈ। এতিয়া এইটো ওলাই কিনে মই এইটো বস্তু ওলাই কিনে এইটো লগাই দেখাই দি আছোঁ। চ' চাই থাকিব, ওলাই লওঁ ফাৰ্ষ্টত। চ' গাইছ লাইন আহি যোৱাৰ কাৰণে মানে পাৱাৰ হেৰি কমি গ'ল। মই এতিয়া লাইনটো কাটি দিওঁ, ইনভাৰ্টাৰ দি ডাইৰেক্ট চলাম। ইনভাৰ্টাৰ দি চলালে গৰম হ'ব, নহ'লে গৰম যেনেকুৱা দিছে মানে। আৰু ফেন চলাই লৈছোঁ, সেইটো কাৰণে হেৰি হয়, ইনভাৰ্টাৰটো অফ কৰি কি কয় কাৰেণ্টটো অফ কৰি দিওঁ, ডাইৰেক্ট ইনভাৰ্টাৰ দি চলাওঁ। চ' গাইছ কাৰেণ্ট কাটি দিলোঁ, ডাইৰেক্ট ইনভাৰ্টাৰ দি চলাওঁ, নহ'লে গৰম হ'ব নোখোজে মেচিনটো। চ' গাইছ ইয়াত আৰু চাব পাৰে কিবা কিবি আছে, এইটো কি কয় ডায়োড ইয়াতো লগোৱা আছে, আৰু ইয়াত ডাইৰেক্ট ডায়োড দিয়া আছে। এয়া ৰেক্টিফায়াৰ দিয়া নাই, ডায়োড দিয়া আছে। ৰেক্টিফায়াৰ এইটো কৈ গাইছ, এয়া ৰেক্টিফায়াৰ এনেকুৱা থাকে, আৰু এটা ছিষ্টেমৰ থাকে, সেইটো দেখাই দিম মই কেতিয়াবা। আৰু কেনেকুৱা কিমান ৱাটৰ মেচিন বনাব লাগে কমেণ্ট কৰি জনাব, মই বনাব মানে দেখাব চেষ্টা কৰিম বনাই, কাৰণ মোৰ এম্প্লিফায়াৰ বনাই বহুত ভাল লাগে। মই সৰুৰ পৰা এম্প্লিফায়াৰ বনাম, মানে ইমান সৰুৰ পৰা নহয় আৰু ফাৰ্ষ্টৰ পৰা এম্প্লিফায়াৰ বনোৱা ভিডিঅ' বনাম বুলি ভাবিছিলোঁ, কিন্তু মই ভ্লগিঙত মোৰ মন গ'ল, ভ্লগিঙত মানে নিজৰ লাইফষ্টাইলটো দেখাই দিওঁ, বহুত লাইক পাইছিলে মানুহখিনি। চ' সেইবিলাক ভিডিঅ' এতিয়া নকৰোঁ, আৰু মই ভ্লগিং কৰিম ভ্লগিং, কিন্তু ইমান বেছি নকৰোঁ। চ' গাইছ এয়া ভিডিঅ' দিম, আৰু গাইছ ক'ব মই এয়া ভিডিঅ' দিওঁ নে DJ কানেকশ্যনৰ ভিডিঅ' দিওঁ নে কিবা বেলেগ ৰিপেয়াৰিঙৰ ভিডিঅ' দিওঁ। মোকতো গাইছ চবকেইটাই ভাল লাগে, গোটেইকেইটাই ভাল লাগে। ভাবিছোঁ গোটেইকেইটাৰে এটা চেনেল খুলি লওঁ নেকি। চ' নহয় গাইছ, একো নহয়, মাজে কথা কৈ আছোঁ। চ' এইটোক মই ওলাই দেখাই দি আছোঁ। এয়া ফ'কাছ কৰিব পৰা নাই ভালদৰে কেমেৰাত, একো নাই। মোবাইল গৰম হোৱাৰ বাবে মই ফেনখন চলাই ল'লোঁ, এতিয়া বিপদহে হ'ল। চ' অলপমান দূৰত লৈ গ'লোঁ, ফেন ওপৰত চলি আছেতো। চ' গাইছ ভিডিঅ'টো অলপ সময় অফ কৰি কিনে মই এইটো ওলাই কিনে হেৰি কৰি আছোঁ, কাৰণ ওলাওঁতে এইটো অলপমান বেলেগ জেগাত ওলাব লাগিব, কাৰণ দিগদাৰ হৈছে ডাঙৰ মেচিনটো। চ' দেখাই দি আছোঁ গাইছ, এইটো ওলোৱাৰ পিছত মই লগাই কিনে। চ' গাইছ প্লিজ ডণ্ট মাইণ্ড, মানে পোৱালি এটাৰ কথা শিকিছিলে, ভাইটি এটা সৰু অকণমান। চ' এইটো দেখাই আছিলোঁ মই, এইটো কৈ আছিলোঁ। গোটেইকেইটা দেখিলে আপোনালোকে চিনিয়ে পাব কোনটো বেলেগ থাকে। প্ৰায় বস্তুতে ভুল নাহে, মানে এইটো কোনোবা এটাত ফটকৈ ভুল আহি যায়, ইয়াত ফটকৈ কোনোবা এটাত এইটো বস্তু ভুল আহি গ'ল। চ' এইটো বস্তু লাগিব, ইয়াত এনেকৈ লগাই দিওঁ, ৰখিব, দেখাই দি আছোঁ। চ' গাইছ ভিডিঅ'টো মই ইমানটোৱে সমাপ্ত কৰি দিছোঁ, কাৰণ দীঘল হৈ যাব, দীঘল হ'লেই 10 মিনিটমান চাগে পাৰেই হ'ল। চ' গাইছ ভিডিঅ'টো ইমানটোৱে মই সমাপ্ত কৰি দিলোঁ, আৰু নেক্সট পাৰ্টটো চাব, আৰু এইটো ভিডিঅ' সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ। আৰু লগ পাম মই অন্য এটা ভাল ভিডিঅ'ত, তেতিয়াহ'লে মানে অহা ভিডিঅ'ত নেক্সট পাৰ্টত লগ পাম, এইটো ভিডিঅ'ৰ নেক্সট পাৰ্টত লগ পাম।
নতুন সকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আশা থাকিল আৰু এনেকুৱা ভিডিঅ' যদি লাগে কমেণ্ট কৰিব আৰু কিমান ৱাটৰ মেচিন বনাব লাগে কমেণ্ট কৰি জনাব নেক্সট পাৰ্টত গোটেইখিনি কানেকশ্যন মই দেখাই দিম বজাই শুনাই দিম এইটো ভিডিঅ' বহুত বেছি দীঘল হ'ব পাৰে সেইটো কাৰণে মই আৰু বহুত বেছি দীঘল হৈ গ'ল সেইটো কাৰণে মই আৰু নবনালোঁ চ' বাই বাই